নমস্কাৰ মই অমিয়ানু কলিতাই আপোনালোকৰ চৰণত ভক্তিভৰা সেৱা নিবেদন কৰিছোঁ আৰু ইংৰাজী নৱবৰ্ষ দুহেজাৰ চৌবিছৰ সকলোলৈকে আন্তৰিক শুভকামনা জ্ঞাপন কৰিছো সকলো কুশলে থক মংগলেথক ভগৱন্তই সকলোকে মংগল কৰক অহা তিনি জানুৱাৰী অৰ্থাৎ কালিলৈ পকামুৱা আঞ্চলিক ৰঙালী বিহু সমন্বয় গোষ্ঠীৰ সৌজন্যত আৰু খঙীয়া চৰাইবাহী ৰাইজৰ সহযোগত অৰ্থাৎ চাৰি জানুৱাৰীৰ পৰা এঘাৰ জানুৱাৰীলৈ সদৌ অসম ভাওনা প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে আৰু কাইলৈ তিনি জানুৱাৰীত কালিলৈ আসন প্ৰতিষ্ঠা হ'ব আৰু সন্ধিয়া সময়ত আমাক তাত পৰম পুৰুষ প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন কৰিবলৈ আমন্ত্ৰণ জনাইছে আমি যাম লগতে মোৰ বিশ্বৰ প্ৰথম দিনটোতে অৰ্থাৎ এক জানুৱাৰীত মোৰ এতিয়া খুব সুন্দৰ আশীৰ্বাদ আহিলে আৰু সেই আশীৰ্বাদটো প্ৰদান কৰিছে দিহানাম সংৰক্ষণ মঞ্চৰ যুটীয়া সম্পাদক মাননীয় ফিজু দত্ত ডাঙৰীয়াই তেখেতে মোক বলিয়া বুলি কৈছে পগলা বুলি কৈছে কিয় কৈছে যে মই যে সেই গোঁসাই উপজা নামভাগক বিশ্ব ৰেকৰ্ড কৰিবলৈ লোৱা দিহানাম বুলি নামাকৰণ কৰাত মই সেই নামভাগক দিহানাম নহয় বুলি প্ৰতিবাদ কৰিছিলোঁ মই ৰাইজৰ আগত মহিলাসকলৰ আগত মই খুব পুংখানুপুংখভাৱে মই বিশ্লেষণ বিশ্লেষণ কৰি ধৰিছিলোঁ যে এয়া প্ৰকৃততে আমাৰ সমাজত পৰম্পৰাগতভাৱে চলি থকা যে এইভাগ জন্মাষ্টমীত গোৱা নাম গোসাঁই উপজা নামহে আৰু ইয়াৰ দিহানাম নহয় সেইকাৰণে মোক এগৰাকী মানসিক ৰোগীৰ লগত তুলনা কৰিলে দিহানাম সংৰক্ষণ কৰিবলৈ লোৱা সেই মঞ্চৰ যুটীয়া সম্পাদক বৰ্তমান সময়ত যুটীয়া সম্পাদক তেখেত হল ফিজু দত্ত ডাঙৰীয়া আৰু গম পালো তেখেতে আমাৰ ৰাজকীয় এখন সত্ৰ অসমৰ ঐতিহ্য শ্ৰী শ্ৰীআুনীতি সত্ৰত অহা ওঠৰ জানুৱাৰীৰ পৰা হ'বলগীয়া ভাওনা সমাৰোহৰ আৰু সেই সমাৰোহ আৰম্ভণি কৰিবলৈ যিভাগ দিহানামে আৰম্ভ কৰিব দহ হাজাৰকৈ অধিক বাৰ হাজাৰকো অধিক মহিলাই তাতে নাম পৰিবেশন কৰিব সেই নামভাগৰ ব্যৱস্থাপক বোলে তেখেত ব্যৱস্থাপনা কৰিছে মানে মহিলাসকলক তেখেতে বাট এটা দেখুৱাই লৈ যাব এটা কথা আপোনালোকে ভাবক তেওঁ মহিলাসকলক এটা ৰাস্তা দেখাব কিন্তু এগৰাকী মহিলা শিল্পীক পাগল নহওঁতে পাগল সজাইছে তেওঁ এনে এনে এজন ব্যক্তি তেওঁ মহিলাক সন্মান কৰিব নাজানে আৰু তেওঁক কি কৰিছে মহিলাসকলৰ দায়িত্ব দিছে সিদিনা শিৱসাগৰলৈ আহিছে বুলি কৈছে মোক বিভিন্নজনে গতিকে আমাৰ মহিলাসকলক এনেধৰণৰ ব্যক্তিৰ ওচৰত গঠাই দিয়া হৈছে কি কৰিবলৈ অসমীয়া জনজীৱনৰ সংস্কৃতিৰ বৰভেটি ভগৱন্তৰ গুণানুকীৰ্তন এই দিহানাম পৰিৱেশন কৰিবৰ বাবে মই বাকী একো নাজানো মই ৰিয়েক্টটো মই ৰিয়েক্ট নকৰিছো কিন্তু মানে ইমান কৰা নাই এইটো কাৰণে কৰা নাই যে তেওঁ কোন সেইটো মোৰ একো একো বিচাৰ্য বিষয় নহয় কিন্তু কৰিছো কিয় যে ভৱিষ্যতে তেওঁ আৰু এগৰাকী মহিলা কেনেধৰণৰ কথা ক'ব নোৱাৰক আৰু তেওঁ কি কাৰণে ক'লে যে তেওঁ সংৰক্ষণ মঞ্চত আছিলে প্ৰথমতে তেওঁ প্ৰধান সম্পাদক আছিলে প্ৰধান সম্পাদক তেতিয়া দুজন আছিলে এ মাননীয় ৰাজেন বৰুৱা ডাঙৰীয়া আৰু ফিজু দত্ত ডাঙৰীয়া দুজন প্ৰধান সম্পাদক আছিলে সেই প্ৰধান সম্পাদক হৈ থকা সময়তে যুটীয়াভাৱে প্ৰধান সম্পাদক হৈ থকা সময়তে কিন্তু কি কৰিছিলো মই সেই নামভাগৰ চৈধ্য নৱেম্বৰৰ পৰা চৈধ্য ডিচেম্বৰলৈকে একদম একেৰাহে ধাৰাষাৰে মই কি কৰিছিলোঁ প্ৰতিবাদ কৰিছিলোঁ আৰু সেই মাছ সময়তে তেওঁলোকৰো এটি প্ৰতিবাদ হৈছে বুলি মোক কৈছিলে যিহেতু প্ৰেছ মিট দিছিলে সেই মঞ্চখনৰ যেতিয়া বিষয়ববীয়াসকলে দিছে তেওঁৰ লগত আছে তেওঁ তেতিয়া প্ৰধান সম্পাদকে কৰিছিলে নে তেওঁ সঁচা অৰ্থত প্ৰতিবাদ কৰিছিলে নে নাই কি তেওঁ কিবা অংক আছিলে তেওঁ কৈছে দাস দাস দাদেৱৰ নামটো দিহানাম নহয় বুলি তেওঁ প্ৰতিপন্ন কৰিব মই পাৰিম প্ৰতিপন্ন কৰিব সেয়া যে দিহানাম নহয় মই প্ৰতিপন্ন কৰিব পাৰিম কিন্তু আপুনি মোৰ সন্মুখলৈ আহিব লাগিব আপুনি সন্মুখলৈ আহক শিৱসাগৰ বৰ্ডিং খেলপথাৰলৈ আহক তাতে আমি লগ হওঁ আপুনি মোক কওক সেয়া এনেকৈ দিহানাম আৰু মই কম যে সেয়া দিহানাম নহয় কিন্তু এটা কথা আচৰিত খাইছো আপুনি দিহানাম সংৰক্ষণ কৰিবলৈ লৈছে আৰু আপুনি দিহানামৰ মানে এটা বিপৰীতমুখী কথা কৈ আছে ইয়াৰ কাৰণটো কি ইয়াৰ কাৰণটো কি আৰু আপুনি মহিলাসকলক নেতৃত্ব দিবলৈ লৈছে যে দিহানাম গাবলৈ নিব আৰু এনেকুৱা হৈছে নেকি যে আমাৰ সমাজত যত আমি উপাসনা কৰো ভগৱন্তক উপাসনা কৰোঁ য'ত গ'লে আমি শান্তি পাওঁ য'ত আমি প্ৰশান্তি অনুভৱ কৰোঁ তেনে ঠাইবোৰত দালালৰ মানে আধিপত্য বিস্তাৰ হৈছে নেকি কিয় হৈছে আচলতে সংস্কৃতিত দালালৰ আধিপত্য বিস্তাৰ হৈছে আমাৰ যদি এনেকুৱা এ ধৰ্মীয় অনুষ্ঠানবোৰতো যদি এনেকুৱা দালালৰ অত্যাচাৰ হয় যি মহিলাক কি কৰিব নাজানে সন্মান কৰিব নাজানে এগৰাকী মহিলা শিল্পীক তেওঁ শিল্পী হিচাপে মানি ল'ব বিচৰা নাই তেওঁ মোক জানে তেওঁ মোক কিমান জানে মইতো তেওঁক চিনি নাপাওঁ মই তেওঁক চিনি নাপাওঁ মোক বিষয়ে নজনাকে তেওঁ কি কাৰণে এনেধৰণৰ মন্তব্য দাঙি ধৰিছে এই কথাটো অৱগত কৰক আৰু দিহানাম সংৰক্ষণ মঞ্চৰ যিহেতু তেওঁ যুটীয়া সম্পাদক এতিয়া সময়ত যুটীয়া সম্পাদক তেওঁ কি ভিত্তিত তেওঁ কোনটো বিষয়েৰে তেওঁ আচলতে প্ৰতিভাৱান তেওঁ তেওঁ কিবা দক্ষতা আছে মোক দেখুৱাই দিয়ক তেওঁ সাধাৰণ কথাটো নাজানে যে সেয়া গোসাঁই উপজা নাম সেই কথাটো নাজানে আপোনালোকে নিশ্চয় সেই অডিঅ' কলটো শুনিছে আৰু আছে এগৰাকী মহিলাক ইমান বেয়া ভাষাৰে তেওঁক মানে এনেকুৱা ধৰণৰ দম দিছে কিয় আচলতে এই কিয়টো আপোনালোকে কওক আৰু সংৰক্ষণ মঞ্চৰ বাকী সভাপতি মহোদয়ৰ প্ৰমুখ্যে সম্পাদক ৰাজেন বৰুৱা ডাঙৰীয়া প্ৰমুখ্যসকলক সেই কথাটো অৱগত কৰিছোঁ মোক কিয় বলিয়া পগলা এনেধৰণে ক'বলগীয়া হ'লে কাৰণটো কি মই তেওঁ কিবা ব্যক্তিগত শত্ৰু তেওঁক মই জানো আৰু তেওঁক মই জানো যে এই বিষয়টোত তেওঁ জড়িত নোহোৱা এজন ব্যক্তি বুলি বৰ্তমান জানিছো মই আগতে নাজানিছিলোঁ এতিয়া জানিছো যে তেওঁ এই বিষয়টোৰ লগত একেবাৰে জড়িত নহয় তেওঁ না দিহানাম গাব জানে না কিবা বজাব জানে গতিকে তেওঁ তেনেস্থলত এগৰাকী মহিলা শিল্পীক এনেদৰে কি কাৰণে এনেধৰণৰ মানে অসাংবিধানিক কথা কৈছে অস্য আচৰণ কৰিছে এগৰাকী মহিলাক সেই কথাটো তেওঁ স্পষ্টীকৰণ কৰিব লাগিব নহ'লে মই আইনমতে মই তেখেতক মই এই কথাটো সুধিবলৈ মই বিচাৰ মই আবেদন কৰিম কাৰণটো কি তেওঁ মোৰ ওপৰত কি আক্ষেপ আছে এই কথাখিনি তেওঁ জনাব লাগিব তাৰমানে আমি বাৰে বাৰে এনেকৈয়ে নিদিওঁ কাৰণ তেওঁৰ মাক আৰু তেওঁৰ পত্নী তেওঁ তেনেকুৱা বায়েক ভনীয়েক আছেনে নাই তেওঁ তেনেকুৱা তেওঁলোকৰ সেই পৰিয়ালক তেনেকুৱা আচলতে ব্যৱহাৰ কৰে নেকি